Camel, cow, dog, horse, elephant, buffalo, rabbit. Tuesday, Wednesday, Thursday, Friday, Saturday. Ekdam bahut dhuniya ke khini kora hoyse aru efale aru jekini apunar fruits hoy fruits naam bilak easily at size apuni ekdam mon rakhi paibo. Hello viewers, what's up and welcome back to my channel. Aru sokolo kane bhal khobor ase karon jorhat first time karone ekhon international level of place ko opening kora hoyse aru hekor naam to hoyse little einstein aru actually little einstein apunar eta franchise brand hoy aru ji already world hat khon kantit ase aru ekhon moi bortoman school khonte asu aru ekhone ase school khon bispal dekha paise. Little Einstein preschool are already India, Finland, South Africa, Philippines, Nepal, UK, and Estonia already has are already world 77 plus year term school khula hoise aru Jorhat as the opening kora hoise school khon aru moi ta school khon jole humai aisu aru ekhon ase school khon aru complete multiple intelligence apunar gutekin teaching ya dekhwa hoy aru ya dekhwa ase kenuka thone teaching khini kora hoy tote moi school khonota MBS dekhailesu room bila kenuka facility kenuka ase aru moi efale humai goisu aru first room tu etu aru ei room tu first dekhailesu. Aru bahut dhuniya dhuniya quotes yat likhi thoa ase aru eibilak sob ki dhuniya dhuniya desk bench aru etia moi second room tole goi asu etu hoise second room tu aru mane wall painting kin chok mane horo sile mane ekdom easily ekhini mane hekio paibo iman dhuniya ke painting khini koi thoa ase. Camel, cow, dog, horse, elephant, buffalo, rabbit, and this is the vegetable. Tomato, carrot, red chili, onion, capsicum, both of them are painting in the fire safety. And this is the logo. I have a third room to the cover. This is the same room. And we are both of them painting in the fire. Plane, bison, auto, ambulance, and the rainbow color. Red, orange, yellow, green, indigo, blue, violet. আৰু মানে একদম ইজিলি ক্যাপচার কৰিব পাকে মানে ভিজুৱালাইজেশ্যন ইয়া দিঠো আছে 1 2 3 4 5 6 7 8 9 10 নাম্বৰিং কৰিঠো আছে এফালে আপোনাৰ বাৰ দিঠো আছে মনডে টিউজডে ওয়েনেসডে থার্সডে ফ্রাইডে স্যাটারডে সানডে এতিয়া হেখন ৰুমলে কৈছো এটো মানে একদম পোৱালিখিনি ৰুম হয় আৰু এটো ৰুম বেছি ভাল লাগিছে সক ইমান হুনে না কিউট কৰি দিলা টয়লেট ৰাখি থোৱা আছে আৰু এফালে এখিনি যিখিনি ফ্লাওয়াৰ খিনি আছে গ্লেডিওলাস লিলি পার্পল পার্পল মেলো সানফ্লাওয়ার রোজ মানে কোনখিনি ফুলৰ নামটো কি কি হয় হেবলা লিখি থোৱা আছে আৰু ইপিনে সৰাই অকা আছে কিন্তু তাত আপোনাৰ কালৰখিনি কি হয় ব্লু হয় ইয়েলো গ্ৰীন অৰেঞ্জ মানে একদম বহুত ধুনীয়া কেখিনি কৰা হৈছে আৰু এফালে আৰু যিখিনি আপোনাৰ ফ্ৰুইটছ হয় ফ্ৰুইটছ নাম বিলাক ইজিলি ইয়াত চাই চাই আপুনি একদম মন ৰাখি পাৰিব এপল গ্ৰেপছ ষ্ট্ৰবেৰী পাপায়া চেৰী মেংগো বানানা মানে খুব ধুনীয়া কৰা হৈছে আৰু এফালে লিখি থোৱা আছে এলফাবেটখিনি এইটো হৈছে তেওঁলোকৰ কনফাৰেঞ্চ হলটো আৰু যথেষ্ট স্পেচ আছে আৰু লগতে ফুল্লি স্মাৰ্ট টিভি লগাই থোৱা আছে মানে কমপ্লিট স্মাৰ্ট ৰানিং ইয়াতে দিয়া আৰু এইকেইটা মই আপোনাক জনাওঁ টুল লাৰ্ণাৰ্ছ ইণ্ডিয়াত ষ্টাৰ্ট হৈ পেলাই অলৰেডি সাতখন কাটি নিজৰ ফ্ৰেঞ্চাইজি এক্সপেণ্ড কৰিবলৈ সক্ষম হৈছে আৰু অলৰেডি এছিয়াৰ যিটো বেষ্ট প্ৰি স্কুল এৱাৰ্ড সেইটো লিটুল লাৰ্ণাৰ্ছলৈ দিয়া হৈছে এইটো হৈছে তেওঁলোকৰ ডে কেয়াৰ ৰুমটো আৰু বহুত ধুনীয়াকৈ বস্তু ৰখা হৈছে খেলিবৰ কাৰণে সৰু ল'ৰা ছোৱালীৰ আৰু এইবিলাক ৱাকাৰ আছে এইফালে দেখা পাইছে বহুত ধুনীয়া ধুনীয়া আৰু এইফালে এইখিনি আপোনাৰ টয়ছ ৰাখিছে কিডছৰ কাৰণে আৰু আপুনি ছমাহৰ পৰা নিজৰ ল'ৰা ছোৱালী ইয়াতে থৈ যাব পাৰিব আৰু এই ৰুমটো কমপ্লিট আপোনাৰ চেণ্ট্ৰেলাইজ এ চি ফিটিং কৰি থোৱা আছে আৰু সবফালে আপোনাৰ চি চি কেমেৰা ফিটিং হৈ আছে গতিকে কোনো ধৰণৰ চিন্তাৰ কাৰণ নাই আৰু তেওঁলোকৰ প্লে ষ্ট'ৰ এপ আছে সেই এপৰ যোগেদি আপুনি কমিউনিকেট কৰিব পাৰিব আৰু যথেষ্ট ধুনীয়াকৈ এইখিনি বস্তু ৰখা হৈছে এটা হ'ল স্বাস্থ্য আটাইতকৈ দৰকাৰী বস্তুটো হ'ল স্বাস্থ্য এক নম্বৰ দুই নম্বৰ হ'ল চৰিত্ৰ তিনি নম্বৰ হ'ল বিদ্যা চাৰি নম্বৰ জ্ঞান বিদ্যাটো মানে ডিগ্ৰীটোৱে কথা নহয় ডিগ্ৰীটোক চৰ্চা কৰি আমি জ্ঞান পৰিণত কৰিব লাগিব গতিকে মই এই ক্ষেত্ৰত শিশুসকলৰ যিহেতু বিশেষজ্ঞ মই বহুত কথাই ক'বলগীয়া থাকে কিন্তু এতিয়া সময়ৰ নাটনি ইমান কথা ক'ব নোৱাৰোঁ কিন্তু এটা কথা কওঁ যে শিশুসকলক কেতিয়াও কেতিয়াও কোনো কথাতে জোৰ কৰিব নালাগে সিহঁতক খেলা মাধ্যমেৰে অতি আনন্দৰ পৰিৱেশৰ মাজে সিহঁতক লালিত পালিত কৰি আগুৱাই নিয়াত সহায় কৰিব লাগিব আৰু প্ৰত্যেক শিশুৰ কিন্তু হেৰিটো ৰাপটো বেলেগ বেলেগ কোনোবা শিশুৱে খেলাত বেছি ৰাপটো কোনোবাই দৌৰাত ৰাপ দিব কোনোবাই ছবি অঁকাত ৰাপ বেছি ৰাপ দিব কোনোবাই পঢ়াত ৰাপ দিব কোনোবাই সাধু শুনাত সাধু কোৱাত কোনোবাই
বিভিন্ন ধৰণৰ গান বাজনা নৃত্য আমাৰ প্ৰকৃতিৰ লাহন আছে আমাৰ এই অচল হেৰিজন আছে মানে কি ভাৱৰীয়া অভিনেতা ভৱেন্তা মলী প্ৰকৃতি লাহন এই এনেকুৱা ধৰণৰ আমাৰ সমল ব্যক্তি লাগিব আৰু এই সমল ব্যক্তি গঢ়িবলৈ মোৰ মানুহ ব্যক্তিসকলে হ'ল ইয়াৰ এই যিসকল আগবাঢ়ি আহিছে শিক্ষক শিক্ষয়িত্ৰী আৰু এই এনেধৰণৰ অনুষ্ঠান মই ফিটা কাটিছোঁ এতিয়া মোৰ লগত আছে স্কুলখনৰ কোঅৰ্ডিনেটৰ সিয়ন্তনা বৰা মেম মেম নমস্কাৰ নমস্কাৰ আপোনালোকৰ স্কুলখনৰ ফেচিলিটি কি কি আছে লিটল আইনষ্টাইনছ এখন ইণ্টাৰনেশ্যনেল ফ্ৰী স্কুল হয় যিখন 7 কাণ্ট্ৰিত প্ৰেজেণ্ট আছে আৰু 4 কণ্টিনেণ্ট আৰু আমি ইয়াত মাল্টিপল ইণ্টেলিজেন্স কাৰিকুলাম ফ'ল' কৰোঁ আৰু আমি মাল্টিপল ইণ্টেলিজেন্স মানে হ'ল যে বেলেগ বেলেগ ল'ৰা ছোৱালীৰ বেলেগ বেলেগ ষ্টাইল থাকে শিকাৰ আৰু এই শিকাৰ ষ্টাইলটো আমি বুজিব চেষ্টা কৰোঁ আমি ল'ৰা ছোৱালীকেইটাক অবজাৰ্ভ কৰোঁ আমি এনালাইজ কৰোঁ আৰু আমি তাৰ মানে কি ধৰণৰ ইণ্টেলিজেন্স আছে সেইটো আমি উলিয়াব চেষ্টা কৰোঁ আৰু আমি সেই ল'ৰা ছোৱালীটো বুজিব চেষ্টা কৰোঁ যে সি কেনেকৈ শিকালে সোনকালে শিকিব আৰু ইয়াৰ পৰা যিবিলাক ষ্টাফ আছে টিচাৰ হওক আৰু আয়া হওক এইবিলাক ফুলি ট্ৰেইন ফুলি ট্ৰেইন আমাৰ তেওঁলোকৰ তাৰ পৰা মানুহ আহে ট্ৰেইনিং দিয়া হয় মানে আপুনি গম পাইছে ফুল ট্ৰেইন হয় আৰু তেওঁলোকৰ যিখিনি ট্ৰেইনিংখিনি হয় সেইখিনি লিটুল আইনষ্টাইনৰ যিটো হেড অফিচ আছে তাৰ ফালৰ পৰা ট্ৰেইনিংখিনি প্ৰভাইড কৰা হয় আৰু আমাৰ ইয়াতে ডে কেয়াৰ ফেচিলিটি আছে য'ত আমি 6 পৰা 10 লওঁ আৰু আফটাৰ স্কুল কেয়াৰ আছে বাচ্চাবিলাকৰ স্কুল ছুটিৰ পাছত আমাৰ ইয়াত ৰাখিব পাৰে আৰু ছিংগল ডে ফেচিলিটিও আমি ৰাখিছোঁ যে কিছুমান পেৰেণ্টছে ক'ৰবাত যাব হ'লে ল'ৰা ছোৱালীটো থ'বলৈ জেগা নাথাকে তেতিয়া আমি আমাৰ ইয়াত এদিনৰ কাৰণে থৈ যাব পৰা ফেচিলিটি আমি ৰাখিছোঁ আৰু মই প্ৰস্পেক্টাছ চাওঁতে আপোনাৰ এটা এপছৰ বিষয়ে গম পাইছিলোঁ সেই এপছটোৱে কেনেকৈ কাম কৰে পেৰেণ্ট এপটো আমি ৰাখিছোঁ কাৰণ আমি ডেইলি যিবিলাক এক্টিভিটিজ কৰাওঁ বা যিবিলাক বস্তু আমি শিকাওঁ সেই বস্তুবিলাক আমি সদায় এপছটো শ্বেয়াৰ কৰোঁ লিটল আইনষ্টাইনছে বহুত এৱাৰ্ড পাইছে আৰু তাৰ ভিতৰত বেষ্ট প্ৰি স্কুল ব্ৰেণ্ড ইন এছিয়া এৱাৰ্ডটো লিটল আইনষ্টাইনছে পাইছে 2005 পৰাই মই এই ক্ষেত্ৰত নিজকে জড়িত কৰি আহিছোঁ 2005 আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ মোৰ এটা পাৰ্ট মই নিজে আইচিটি বেকগ্ৰাউণ্ডৰ কিন্তু এটা পাৰ্ট মোৰ সদায় আৰ্লি চাইল্ডহুড এডুকেশ্যন এই পাৰ্টটো সদায় মই নিজকে জড়িত কৰি ৰাখিছোঁ আৰু জড়িত কৰি ভাল লাগে তাত খুব সুন্দৰ অনুষ্ঠান গঢ় লৈছে যোৰহাটত মই বিশেষকৈ আজি দিন আছে মই চৰকাৰী কৰিছোঁ অনুষ্ঠানটোৱে বা যিহল পাওক ই এটা বিৰাট দায়িত্ব আটাইতকৈ দায়িত্বপূৰ্ণ কাৰণ কলেজ এখন ঘূৰি ঘূৰি কম আছে কিন্তু এখন প্ৰি স্কুল বা কণ কণ শিশুসকলক তেওঁলোকৰ জীৱনৰ বাবে আগবঢ়াই অনাৰ যি পাঠশালা সেই দায়িত্ব অৱতীৰ্ণ হোৱা আমাৰ প্ৰত্যেকজন অংশগ্ৰহণকাৰীক মই অনুৰোধ জনাম যাতে ছাৰে বহুত আগতে সুন্দৰকৈ কৈ গৈছে চাই শিশুসকলে যাতে আনন্দ পায় আমি জানো স্কুলৰ আটাইতকৈ ভাল লগা মুহূৰ্ত আমাৰ দুটাই এটা হৈছে ছুটীৰ বেলটো ছুটীৰ বেলটো যেতিয়াই মাৰে তেতিয়াই খুব দুখ দুখ গৈ ল'ৰাবিলাক পিছডালৰ পৰা ওলাই যায় আৰু এটা হৈছে গৰমৰ বন্ধৰ দিন যিটো গৰমৰ বন্ধৰ দিনত চবেই আমি কিছুমান ফুলৰ মালা দিওঁ শিশুসকলক যে এবছৰ এমাহ হৈ অন্তত আমাক সুৰক্ষা কৰিলে তোমালোকৰ ওচৰৰ পৰা তো স্কুল এখন যেতিয়া আৰম্ভ হ'ব বিদ্যালয় বিদ্যালয় আচলতে আমি কওঁ বিদ্যালয় কি বুলিলে বহুতখিনি ক'ব লাগিব যে ইয়াত শিক্ষা প্ৰদান কৰা হয় শিক্ষা দান কৰা হয় কোনে শিক্ষা দান কৰে শিক্ষকে দান কৰে কোনে শিকে ছাত্ৰ ছাত্ৰীয়ে আটাইতকৈ ভুল কাকো কোনেও কেতিয়াও শিকাব নোৱাৰে নো ওৱান কেন টিচ নো ওৱান বাট এভৰি ওৱান কেন লাৰ্ণ ফ্ৰম এভৰি ওৱান আমাৰ প্ৰত্যেকৰে মানুহ এনে বহু গুণ আছে যিবোৰ আমি আনক শিকাব নোৱাৰোঁ কিন্তু আনে মোৰ পৰা শিকিব পাৰে বিদ্যালয়ৰ প্ৰয়োজনীয়তা এইখিনিতেই যে এটা পৰিৱেশ পৰা কৰিব লাগে শিশুসকলক নিজৰভাৱে নিজৰ মতে তেওঁলোকক আগবাঢ়িব লাগিব ইয়াতে বহুত সম্পৰ্ক হৈছে আউট অফ বক্স শব্দটো দেখা যায় আউট অফ বক্স দেখি মানে আমি গৈ থকা ট্ৰেইনৰ পৰা বেলেগ ধৰণে কথাবোৰ চিন্তা কৰিবলৈ চাব কিন্তু আমাক আমি নকওঁ আমাৰ শিক্ষকসকলে আমাক বেয়া শিক্ষা দিলে বুলি মই কেতিয়াও কোৱা নাই কাৰণ চেৰ সমস্ত তথাপিও তেওঁলোকে তেওঁলোকৰ দৰেই ভাবিবলৈ শিকায় আমাক তেওঁলোকৰ দৰেই আমাক ভাবিবলৈ শিকায় তেওঁলোকৰ দৰেই চিন্তা কৰিবলৈ শিকায় পৰীক্ষাত প্ৰশ্নটো তেওঁলোকৰ দৰে কৰিলেই আমি আটাইতকৈ বেছি নকওঁ
কিন্তু যিসকল বিখ্যাত মনীষী সৃষ্টি হয়েছে সেইসকলে সদায় কথাবোৰ বেলেগ ধৰণে চিন্তা কৰে আৰু শিশুৰ মনলৈ সকলো কথাই বেলেগ ধৰণে চিন্তা কৰে। আমি শিক্ষকসকলে আমি অভিভাৱকসকলে বা আমি যিসকলে শিশু আমি ভাবোঁ যে আমি তেওঁলোকক আমি বাদ দেখুৱাম জীৱনৰ বাদ প্ৰত্যেকৰ কাৰণে বেলেগ বেলেগ মোৰ বাদ মোৰ ল'ৰাৰ বাদ কেতিয়াও নহয় আপোনাৰ বাদ আপোনাৰ কিশোৰৰ বাদ কেতিয়াও নহয় সময় আৰু অৱস্থা এই দুয়োটা পৰিৱৰ্তনশীল সময় আৰু অৱস্থা পৰিৱৰ্তনশীল বাকী সকলো কিন্তু হেৰি হৈছে মানে কোনো কোনো এই দুটা বাঢ়ি সকলোৱে মানে আপোনাৰ চিৰন্তন নহয় এই দুটাহে চিৰন্তন সময় আৰু অৱস্থা গতিকে আজিৰ সময়ৰ যিটো চিন্তা অহা বিশ বছৰ বা দহ বছৰ এই শিশুসকল যেতিয়া বিশ বছৰ হ'বগৈ তেওঁলোকে আজিৰ দিয়াৰ শিক্ষাৰ পটভূমিত কেনেকে ধৰণে নতুন এটা জীৱনৰ কাৰণে বাট খুলিব কি এই শিক্ষকসকল বা ইয়াত যিসকলে আহিব তেওঁলোকৰ লগত খেলিবলৈ তেওঁলোকৰ পৰা জানিবলৈ তেওঁলোকে তেওঁলোকক গভীৰ যিটো ৰেখাপাত কৰিব সেই ৰেখাপাতে তেওঁলোকৰ বুনিয়াদ সৃষ্টি কৰিব গতিকে মই অনুৰোধ কৰিম আমাৰ যিসকল ইয়ালৈকে জড়িত হ'ব শিশুসকলৰ লগত খেলিব আপোনালোকৰ প্ৰথম পাঠটোৱে হৈছে শিশুসকলক জনা তাতকৈ আৰু ডাঙৰ কোৱালিফিকেশ্যন এখন নাপায় টু ন' দ্য চাইল্ড এভৰি চাইল্ড ইজ ডিফাৰেণ্ট এভৰি চাইল্ড লাৰ্ণ ডিফাৰেণ্ট আমি কেতিয়াও আমাৰ কথা শিকাব নালাগে তেওঁলোকে কেনেকৈ শিকে তেওঁলোক প্ৰত্যেকজন ছাৰ আছে ছাৰ প্ৰত্যেক আমি জানো যে আমাৰ কৰিমটো একেই কিন্তু প্ৰত্যেক জেনেৰেল আমাৰ যিবিলাক ঘৰত থাকে প্ৰত্যেকজনৰ গভীৰ কাৰণে কিন্তু একেধৰণে কাম নিদিয়ে কাৰণ প্ৰত্যেকজনৰ ফিজিকেই বেলেগ প্ৰত্যেকজনৰ ফিজিক বেলেগ প্ৰত্যেকজনৰ ডেভেলপমেণ্ট বেলেগ ধৰণে হয় মস্তিষ্কৰ বিকাশ 8 বছৰত সম্পূৰ্ণ হৈ যায় আমি তাৰপিছত ব্ৰেমলীয়া বা ব্ৰাহ্মী যিমানেই কওঁ লাগে মস্তিষ্কৰ কৌশলৰ বিকাশ নহয় এই সময়ছোৱাত খুব ক্ৰিটিকেল এই সময়ছোৱাত যিবিলাক কিয় সেইবিলাক মোতকৈ ভালকৈ বহুত ভালকৈ চাৰে চাৰে মই আচলতে এইবিলাক পঢ়াই কিনে আমি যিখিনি থিয়ৰিটিকেলি পাইছোঁ কেনেকৈ ধৰণে আমি বিকাশ লাভ কৰিব পাৰোঁ নিউৰনত ব্ৰেমলীয়া ধৰণে নহয় তাত কিমান মন চিন্তা কৰিবলৈ দিছে আমাৰ পৰিৱেশটো কিমান ভালকৈ চাবলৈ শিকাইছে অবজাৰ্ভেশ্যন কৰিবলৈ আৰু আপোনালোকক মই অনুৰোধ জনাম মই এতিয়ালৈকে হয়তো 10,000 ওপৰ শিক্ষক শিক্ষয়িত্ৰী প্ৰশিক্ষণ হিচাপে শিক্ষক শিক্ষয়িত্ৰীৰ লগত কথা পাতিছোঁ আমাৰ প্ৰথম কথাটোৱে হৈছে আমি তেনেকুৱা এখন জগত সৃষ্টি কৰিব লাগে যি জগতে শিশুসকলক নতুন কথা এটা নতুন ধৰণে চিন্তা কৰিবলৈ সামৰ্থ্য কৰে আমাৰ গোটেই শিক্ষা ব্যৱস্থাটো ছাৰ আমাৰ গোটেই শিক্ষা ব্যৱস্থাটো মেকলেই শেষ কৰিব লাগিব আমি সঁচা অৰ্থত এনেধৰণৰ শিক্ষাৰ এতিয়া শিক্ষিত হৈছোঁ যে আমি কপি কৰিব পাৰোঁ বেলেগৰ পৰা কপি কৰিব পাৰোঁ আমি নোট লিখিব পাৰোঁ বেছিভাগ কিন্তু তাৰ মাজত আমাৰ মৌলিক চিন্তাৰে সৃষ্টিশীল ক্ৰিটিকেল থিংকিং কৰিব পৰা মানুহ আমাৰ মনত আমাৰ ইয়াত বহুত আছে কিন্তু বাকীসকল আমাৰ বেছিভাগেই সেই তেনেধৰণৰ হৈ গৈছে আপোনালোক আমাৰ ইয়ালৈ ছাত্ৰ ছাত্ৰীসকলে যাতে প্ৰত্যেকেই সেই ধৰণৰ এটা জীৱন পায় শিশুসকলক বাধ্যময় জগতৰ পৰা কিতাপৰ এই খোলা বোলা জগতৰ পৰা বাহিৰৰ জগত কোনলৈ দিব লাগে এণ্ড মই এতিয়া এন চি এফ 2020ৰ লগত জড়িত ভাৰতৰ যিখন আমাৰ নেশ্যনেল কেৰিয়াৰ ফ্ৰেমৱৰ্ক আছে বাট এই এতিয়া অলপ আগতে এখন মিটিং আছিলে ৰাজ্যিক আমাৰ যিখন কাৰিকুলাম সেইখনৰ লগত জড়িত হৈ আছে তাৰ আমি পজিশ্যন পেপাৰৰ কাম কৰি আছোঁ আৰু এতিয়া এই বয়সত আমাৰ গোটেই ষ্ট্ৰাকচাৰ বদলি হ'ব আৰু এইটো 5+3+3+4 মানে ইয়াত আৰু আপোনাৰ মাজত 5+3+3+4 মেট্ৰিক পৰীক্ষা নাথাকে তো আমাৰ পৃথিৱীৰ এই বস্তুটো বেলেগ কৰা হৈছে বাহিৰৰ ধৰণে নিবলগীয়া হৈছে নিবলৈ চেষ্টা কৰা হৈছে কিন্তু মই সদায় এটাই কথা কৈছোঁ বাহিৰৰ ধৰণে নিয়ক কিন্তু আমাৰ মাটিৰ আমাৰ শিপাৰ ভাৰতে আমাক আবদান আগবঢ়াই নিয়ে আমাৰ শিপাক আমাৰ শিপাক আমাৰ যি তথ্যবিলাক নামকাৰ পৰা আৰম্ভ কৰি ভাৰতীয় যিটো দৰ্শন আমাৰ এটা নলেজ অফ ইণ্ডিয়া হিচাপে নতুনকৈ সেই দৰ্শনটোক আমাৰ মাজলৈ আনিবলৈ যত্ন কৰা হৈছে গতিকে আমাৰ শিক্ষা আপোনালোকক মই এটাই কওঁ যিসকলে জড়িত হ'ব আমাৰ সেই শিশুসকলক এনেকুৱা এটা পৰিৱেশ দিয়ক যিটো ছাৰ খুব প্ৰথমতে কৰিব যাতে ইয়ালৈ আহিবলৈ আহি গম ভাল লাগে ইয়ালৈ আহিবলৈ যাতে ভাল লাগে কালিলৈ ইয়ালৈ যাওঁ তাৰ পৰা শিকিব আপোনাৰ পৰা শিকিব আৰু লগৰীয়াৰ পৰা শিকিব চ' পিয়াৰ লাৰ্ণিং ইজ দ্য বেষ্ট লাৰ্ণিং লগৰীয়াসকলৰ পৰা শিকিব স্কুলৰ প্ৰয়োজনীয়তাটোৱে সেইটো কি স্কুল এইকাৰণে লাগে বিদ্যালয়খন যাতে সি এটা শিক্ষাৰ কেন্দ্ৰ আৰু সেই শিক্ষাটো সেই কেন্দ্ৰটোত ছাত্ৰতকৈও বেছি শিক্ষকে শিকিব লাগে কিন্তু শিক্ষকে নিশিকে খুব দুখৰ কথা 30 বছৰ শিক্ষকতা কৰাৰ পিছতো আপুনি কি শিকিলে বুলি কয় যদি বিদ্যালয়ৰ পৰা আমাৰ বেছিভাগ শিক্ষকে এই ক্ষেত্ৰত এখন মই আপোনালোকক অনুৰোধ কৰোঁ আপোনালোক দিছ ইজ দ্য গ্ৰেট অপৰচুনিটি ফৰ ইউ অল টিচাৰ্ছ হৈ গৈ টু টিচ ইয়েট আপোনালোকে প্ৰত্যেকেই প্ৰত্যেক দিনাখনে এখন নতুন নতুন কিতাপৰ পাত মাৰিব লাগিব প্ৰত্যেকজন শিশুৱে এখন নতুন কিতাপ আৰু এখন দ্বিতীয় এখন তাৰ দ্বিতীয় সংস্কৰণ কিন্তু কেতিয়াও নহয়
সেইখনে এখন আর সেইখানে আপনি পড়ক আপনি সেইখানে গবেষণা করব নদী কব আপনার চিন্তায় এনেই বেলেগর দুয়ার মুক্তি করব বেলেগর বাবে মন শিক্ষক শিক্ষয়িত্রী অনুরোধ করো যে আপনার শিক্ষা বলে নাহব শিক্ষিম বলে আহব বোঝা বলে নাহব বুঝি বলে আহব সব কেনে ধরনের লড়াজনে শিখবে যেটা আপনি আনন্দ পাব আর আপনি যেতেলৈকে আনন্দ নাপায় আপনি কেউ আনন্দ লাগিব ইয়াত থাকি যেতেলৈকে শিক্ষক বা শিক্ষয়িত্রী এবাৰকে আনন্দ নাপায় মনের জন্য মনের মতো বেগ টকা একো নহয় মই কিমান টকা ইয়াত কেইজন অহা উচিত কেইজনে শিশুৰ লগত থাকি ভাল পায় যদি শিশুৰ লগত থাকি ভাল নাপায় ইয়াত প্ৰতি টকাৰ দিলে তেখেতৰ পৰা একো ইয়াত কৰিব আমাৰ বিশেষ নকওঁ মই আকৌ অনুৰোধ কৰিম যাতে আপোনালোকৰ জৰিয়তে এই যিবিলাক ফোন পুলি ৰুবলৈ আপোনালোকে আৰম্ভ কৰিছে বলা ফোন বলা ফোনে হওক তাক আপুনি আৰু জবা ফোন কৰিব নালাগে জবা ফোন বা জবা ফোনেই হওক নাৰ্চ ফোন বা নাৰ্চি ফোনে হওক কিন্তু তেনেধৰণৰ কাৰ পানী দিয়ক যাতে সি তাৰ কৰিব পৰাৰ অৱস্থাৰ সম্পূৰ্ণ যিটো কি বিকাশ কৰিব পৰা আমাৰ লাগে সেই সম্পূৰ্ণ যাতে সি বিকাশ লাভ কৰে আৰু যাতে সি আগলৈ গৈ থকা মই মোৰ শিক্ষাৰ জীৱন আৰম্ভ কৰিছিলোঁ এইখন স্কুলতে আৰু সেইখন স্কুলৰ কাৰণেই মই আজি ইয়াত সেইখন স্কুলৰ ছাৰ্ভাইভৰ কাৰণে মই আজি ইয়াত এনেধৰণে থিয় হৈ আছোঁ আজি মই যিটো শিকিছো বুলি ভাবিছো অহাকালিলৈ তাৰ কোনো অৰ্থ নহয় আৰু এতিয়াও থাকিব যি সময়ৰ লগত মই সকলোকৈ অনুৰোধ জনাম এই সুন্দৰ অৱস্থাটোৰ মাজলৈ অনুৰোধ মাতিলে আইনষ্টাইনৰ ভাগে আৰু মই আগলৈ এই অনুষ্ঠানটোৰ লগত জড়িত হৈ থাকিবলৈ ভাল পাওঁ অনুষ্ঠানটোৰ দীৰ্ঘায়ু কামনা কৰিলোঁ ইয়াত আহিব লগা শিশুসকলৰ নতুন জীৱনৰ বাবে সকলোকে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ গতিকে এইটো আছিলে আজি লিটল আইনষ্টাইনৰ ভিডিঅ' আৰু ইয়াত আপোনাৰ সুন্দৰ ফেচিলিটি আছে আৰু বহুতখিনি সা সুবিধা আছে আৰু এইটো ভিডিঅ'ৰ যোগেদি মই প্ৰত্যেকটো তথ্য দাঙি ধৰিবলৈ চেষ্টা কৰিলোঁ আৰু যদিহে আপুনি আপোনাৰ ল'ৰা ছোৱালীক ইয়াত আপুনি এডমিশ্যন দিবলৈ বিচাৰে আপুনি পাৰ্চনেলি আহি পেলাই ভিজিট কৰক ইয়াত তেওঁলোকৰ যিখিনি কণ্টেক্ট নাম্বাৰ আৰু লোকেশ্যন সকলোখিনি মই ডেছক্ৰিপশ্যনত দি দিম তাতে গৈ পেলাই আপুনি ভিজিট কৰিব পাৰিব আৰু ইমানখিনি আছিলে আজি ভিডিঅ'টো যদিহে আপুনি ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব গতিকে নতুন এটা ভিডিঅ' পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই জয় অসম হেচটেগ ব্ৰকত